বেংকক ঋণ উভতাই দি মহিলাসকলক এনওসি প্রদান করার কথা এই বাজেটত কোৱা হৈছে। এই বাজেটত এটা অত্যন্ত ডাঙৰ পদক্ষেপ লোৱা হৈছে যে অসমত 30 লাখ আত্মসহায়ক গোটত মহিলাৰ সদস্য আছে, 3,27,000 গ্রুপ আছে, তার পরিবর্তে প্রায় 39 লাখ আত্মসহায়ক গোটর সদস্য আছে। প্রতিগৰাকী মহিলাকে এই বছর আমি 1,000 টকা প্রদান করিম, যাতে তেওঁলোকে এটা হোম বেস এন্টারপ্রাইজর কল্পনা করে। কোনোবাই মৌ পালনের কথা কব, কোনোবাই কুকুরা পালনের কথা কব, কোনোবাই গাহৰি পালনের কথা কব, কোনোবাই সৰু দোকান এখন দিয়ার কথা কব। সেই প্রজেক্ট রিপোর্ট অহার লগে লগে বিত্তমন্ত্রী ডাঙরিয়ানিয়ে প্রত্যেকগৰাকী মহিলাকে আৰু 10,000 টকার যোগান ধরার কথা ঘোষণা করেছে। অর্থাৎ 39 লাখ মহিলাক 10,000 টকাক অতিরিক্তক প্রায় 3,900 কোটি টকার ব্যয়ের কথা এই বাজেটত উল্লেখ করা হয়েছে। মুখ্যমন্ত্রী আবাস যোজনা প্রথমবারের বাবে কেন্দ্রীয় সরকারের আসনিয়ে ঢুকি নোপা বা যিসকলক কিবা কারণত এই আসনির অন্তর্ভুক্ত হব পৰা নাছিল তেওঁলোকক মুখ্যমন্ত্রী আবাস যোজনার জড়িয়ে ঘর যোগানোর কথা এই বাজেটত কোৱা হৈছে। স্বাস্থ্যক সহজভাবে উপলব্ধ করার বাবে হেলথ ইন্সুরেন্স প্রধানমন্ত্রী আয়ুষ্মান ভারতর সাপ্লিমেন্ট করিবর কারণে মুখ্যমন্ত্রীর আয়ুষ্মান অসমৰ কথা কোৱা হৈছে। 32 লাখ ফেমিলিয়ে মুখ্যমন্ত্রী আয়ুষ্মান অসম আৰু একে পরিমাণৰ ফেমিলিয়ে প্রধানমন্ত্রী আয়ুষ্মান ভারতৰ সুবিধা পাব। অর্থাৎ ৰেচন কার্ড থকা প্রত্যেকটো পৰিয়ালে 5 লাখ টকাক বিনামূলীয়া স্বাস্থ্য সেৱাৰ সুবিধা লাভ কৰিব। এই বিত্তীয় বৰ্ষৰ বাজেটতে অসমৰ 500খন স্কুলক 6 কোটি টকাক যোগান ধৰি নতুন ভৱন, স্মার্ট ক্লাছৰুম আদি কল্পনাৰ কথা ইয়াত কোৱা হৈছে। নতুনকৈ 3,000 কিলোমিটার পকী পথ নির্মাণৰ সংকল্প এই বাজেটত দোহৰা হৈছে। অসমৰ চাহ শিল্পৰ 200 বছৰীয়া উদযাপনৰ বাবে অর্থডক্স টিৰ ক্ষেত্ৰত প্ৰতি কেজিত 12 টকা ৰাজসাহায্য দিয়াৰ কথা কোৱা হৈছে। তাৰ লগে লগে এগ্ৰিকালচাৰ ইনকাম টেক্স আৰু 3 বছৰৰ কাৰণে দিব নালাগিব, সেই ধৰণৰ ঘোষণাও বিত্তমন্ত্ৰীগৰাকীয়ে সদনৰ আগত দাঙি ধৰিছে। চাহ বাগিচাৰ বাবে মুখ্যমন্ত্ৰীৰ আবাস যোজনা, লাইনৰ পকী পথ, গৰ্ভৱতী মহিলাক 15,000 টকালৈকে আৰ্থিক সাহায্য দিয়াৰ কথা এই বাজেটত কোৱা হৈছে। আটাইতকৈ ডাঙৰ কথা, অসমৰ চাহ বাগিচাৰ মজদুৰসকলৰ বাবে, শ্ৰমিকসকলৰ বাবে চৰকাৰী চাকৰিত 3% আৰক্ষণৰ ব্যৱস্থাও এই বাজেটত কোৱা হৈছে। মই ভাবোঁ যে এই বাজেটখনে অসমৰ অৰ্থনৈতিক বিকাশ, সামাজিক ন্যায় আৰু অৰ্থনৈতিক বিকাশত প্ৰতিগৰাকী ব্যক্তিকে সামৰি লোৱাৰ এক মহান সংকল্পৰ কথা এই বাজেটত উল্লেখ কৰা হৈছে। কাজিৰঙাৰ এলিভেটেড ৰোড, গুৱাহাটীৰ ৰিং ৰোড, কপিলী পাৱাৰ প্ৰজেক্টৰ সমান খুব সোনকালে উদ্বোধন আৰু অসম মালাৰ দৰে হিতৈষী আঁচনিত ধনৰ ৰূপায়ণৰ জৰিয়তে ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰতো এই বাজেটে যথেষ্টখিনি প্ৰেৰণাদায়ক বাণী বা প্ৰেৰণাদায়ক খবৰ জনসাধাৰণৰ বাবে লৈ আহিছে। মই বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰিয়ানীক, অসম মন্ত্ৰীসভা আৰু আমাৰ সকলোৰে হৈ পুনৰ উজ্জীৱিত অসমৰ সপোন সার্থক ৰূপায়ণ কৰাৰ বাবে যি বাজেট দাখিল কৰিলে তাৰ বাবে উষ্ণ অভিনন্দন জনাইছো। আজ হামে আসাম সরকার কা 2023-24 সাল কা জো বাজেট হে, ও বাজেট হামারা বিত্তমন্ত্রী মহোদয়ানে পেশ কিয়া। ইয়ে বাজেট মে ইয়ে অনুমান লগায় গিয়া হে কি আসাম কা জো জিডিপি হে আগলি সাল তক ও জিডিপি 5.5 লাখ কোটি টাকা
लाख रुपया तक पहुंच जाएगा। साथो साथ जो पब्लिक एक्सपेंडिचर है ये 1,40,000 से 30,000 तक हम लोग पहुंच जाऊंगा। साथ साथ में प्रधानमंत्री आयुष्मान भारत और हमारे जो हेल्थ इंश्योरेंस स्कीम है उनको सिनर्जी करते हुए सारे फैमिली एनएफएसएस बेनिफिशियरी को 5 लाख रुपया तक हेल्थ इंश्योरेंस करने का बात ये बजट में किया गया है। अरुणोदय जो हमारा फ्लैगशिप प्रोग्राम है, अरुणोदय का जो मंथली डिसबर्समेंट है ये 1,600 रुपया तक ले जाने का बात बोला है। 3,000 किलोमीटर नया रास्ता बनाने का, गुवाहाटी में रिंग रोड बनाने का और 2 मेडिकल कॉलेज बनाने का, कोई सारे कैपिटल इंटेंसिव प्रोजेक्ट भी ये बजट में दिया गया है। असम का 3 रास्ते का 200 साल होगा, 3 रास्ते को आगे करने के लिए हर केजी ऑर्थोडॉक्स साई में 12 रुपया का सब्सिडी देने का बात किया है और असम का साई और आदिवासी समुदाय को सरकारी आरक्षण में 3% आरक्षण का बात भी ये बजट में इंडिकेट किया है। कुल मिला के असम को आगे ले जाने के लिए एक बहुत बड़ा प्रयास हुआ ये बजट का थ्रो से। प्रधानमंत्री मोदी जी का सपना साकार करने के लिए बहुत सारे कदम उठाया गया है। मैं वित्त मंत्री महोदया को बहुत बहुत अभिनंदन देता हूँ कि एक रिसर्जन असम का एक बजट हमारे हाउस में पेश करने के लिए। वी हैव एलोकेटेड ₹200 crores इन मिशन अगेंस्ट चाइल्ड मैरिज। वी हैव रेटरेट दैट हुएवर विल गो फॉर चाइल्ड मैरिज पॉस्को विल बी क्लैम्प अगेंस्ट देम। Provision of Child Marriage Act will be clamped on that. Every 6 months, massive arrest will take place, like 3,000, 4,000 arrests will happen every 6 months. Over and above, we are going to start a mission for rehabilitation of the victim, initiation of a 24-hour call center, also supporting lot of NGO in the affirmative action against the child marriage. We have started the marriage with a outlay of ₹200 crores in this year budget, and these will be further augmented by 2026. We will ensure that not a single child marriage happen in Assam. We have demolished the fact that the Assam media has spread a news that no, High Court has criticized Assam government. We have demolished all the fact. No such indication has ever come from the High Court. Our action, our mission against child marriage will continue with more vigor. That is what we have reiterated in our budget. You have emphasized on the fact that it is not communal also, as some people would like. It is not a communal, and we want to approach this issue completely from a humanitarian point of view. আমাৰ তো কামে সেইটো হিতাধিকাৰী সৃষ্টি কৰা। আমি তো চৰকাৰত আহিছোঁ হিতাধিকাৰী সৃষ্টি কৰিবৰ কাৰণে, নহলে মন্ত্ৰীসকল হিতাধিকাৰী হলে হব নেকি? ৰাইজতো হিতাধিকাৰী হব লাগিব। মুখ্যমন্ত্ৰীজনটো মই হিতাধিকাৰী হৈ গলো, অজন্তা নেওক বাইদেউ মন্ত্ৰী হিতাধিকাৰী হল, পীযুষ হাজৰিকা হিতাধিকাৰী হল, এতিয়া গাঁৱৰ মহিলাগৰাকীওতো হিতাধিকাৰী হব লাগিব। গতিকে এই চৰকাৰখনৰ লক্ষ্যই হল হিতাধিকাৰী সৃষ্টি কৰা। চাকৰিয়াল হিচাপে হিতাধিকাৰী, আত্মসংস্থাপিত যুৱক হিচাপে হিতাধিকাৰী, মহিলা আত্মসহায়ক গোটৰ জৰিয়তে হোম বেছ এণ্টাৰপ্ৰাইজ কৰা হিতাধিকাৰী, অসমৰ অৰ্থনৈতিক উন্নয়নৰ সমভাগী হোৱাৰ হিতাধিকাৰী। গতিকে হিতাধিকাৰী সৃষ্টি কৰাৰ কাৰণে বিরোধী যুগ মুখ যিখিনি কথা কইছে সেইখিনি আমি আশীর্বাদ বলে গ্রহণ করি। দরিদ্রতা নির্মূল এই কারণে হল যে 22 লাখৰ পৰা নিবনুৱা যুবকৰ সংখ্যা 12,60,000 কমি আহিলে। ইয়াতকৈ দরিদ্রতা নির্মূলকরণের ডাঙৰ উদাহরণ আৰু কি হব পাৰে?
আজি আপোনালোকে চাওক, আগত চাৰিটা কেমেৰা আছিল, এতিয়া বিশটা কেমেৰা, সকলোৱেতো এমপ্লয়মেণ্ট পাইছে অসমত। ইয়াতো সবে কাম কৰিয়ে সুযোগ পাব, কাম নকৰাকৈ কোনোবা মানুহে খায় নেকি? এইবিলাক এইবিলাক খুব অসমীয়া মানুহৰ প্ৰতি ইমান বেয়া কথা যে ব্যৱহাৰ কৰিব পাৰে, সেইটো অকল বিৰোধীয়ে পাৰে। চৰকাৰে 1400 টকা দিলে কি মানুহজনে আৰু কাম নকৰিব নেকি? 1400 টকাতে ফ্ৰী খাই বহি থাকিব পাৰে নেকি মানুহজন? এনেকুৱা অদ্ভুত যুক্তি মোৰ আগততো নকয়, আপোনালোকৰ আগত কিয় কয় মই নাজানো। বিধানসভাততো তেওঁলোকে এইবোৰ নকয়, বিধানসভাৰ বাহিৰত আপোনালোকৰ মাথাটো বেয়া কৰে, আমাকতো একো নকয়। মধ্যপ্ৰদেশে অৰুণোদয় আঁচনি আৰম্ভ কৰিলে, একজেক্ট মধ্যপ্ৰদেশে আমি হায়াৰ ছেকেণ্ডেৰী স্কুটি দিয়া আঁচনি আৰম্ভ কৰিলে, আৰু এতিয়া অসমলৈকে বহুত ৰাজ্যৰ প্ৰতিনিধি দল আহি থাকে যে কেনেকে আমি খুব দুবছৰৰ ভিতৰতে টাৰ্ণ এৰাউণ্ড কৰিব পাৰিছো। 5.5 লাখ কোটি টকা অসমৰ GDP হব, কাম নকৰাকৈতো GDP হব নেকি? কাম কৰিলেহে GDP সৃষ্টি হব, হয় নহয়? সেইকাৰণে